নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা আগবঢ়াম অষ্টমান শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠৰ পাঠ নং 22 ভাৰতীয় সংবিধান সম্পৰ্কে। ইয়াৰ আগত আমি এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ, সেইখিনি চাই ল'ব। আজিৰ যি বিষয়ৰ ওপৰত আমি আলোচনা আগবঢ়াম সেয়া হ'ব ভাৰতীয় গণৰাজ্য। ভাৰতক কিয় গণৰাজ্য বুলি কোৱা হয় সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। ইয়াৰ আগত আমি কৈছিলোঁ যে 26 জানুৱাৰী তাৰিখটো আমাৰ দেশত গণৰাজ্য দিৱস হিচাপে পালন কৰা হয়। তো আজি আমি আলোচনা কৰিম গণৰাজ্য মানে কি হয়। গণ অৰ্থাৎ জনসাধাৰণ, ৰাজ্য মানে যি দেশ, অৰ্থাৎ জনসাধাৰণৰ দেশ যিটো, ঠিক আছে। তো গণৰাজ্য যিবোৰ দেশ তাৰ এটা বৈশিষ্ট্য হৈছে তাৰ যিজন ৰাষ্ট্ৰপ্ৰধান থাকিব, ঠিক আছে, সেই ৰাষ্ট্ৰপ্ৰধানজন তেওঁ কোনো বংশানুক্ৰমিক নহ'ব, ঠিক আছে, তেওঁ পুৰুষানুক্ৰমিক হ'ব আৰু তেওঁ নিৰ্বাচিত হ'ব, ঠিক আছে। আৰু যি গণতান্ত্ৰিক ৰাষ্ট্ৰ থাকে, এই গণতান্ত্ৰিক ৰাষ্ট্ৰৰ আইনৰ শাসন থাকে, অৰ্থাৎ ৰুল অফ ল হয়। আৰু সেই দৃষ্টিকোণৰ পৰা আমি আমাৰ দেশখনক এক গণৰাজ্য দেশ হিচাপে ক'ব পাৰোঁ। কাৰণ আমাৰ ৰাষ্ট্ৰপ্ৰধান অৰ্থাৎ আমাৰ যি ৰাষ্ট্ৰপতি আছে, এই ৰাষ্ট্ৰপতিজন কোনো বংশানুক্ৰমিক নহয়, তেওঁ পুৰুষানুক্ৰমিকহে হয়। তেওঁক আমাৰ যিসকল নিৰ্বাচিত, যিসকল নিৰ্বাচিত মণ্ডলীয়ে তেওঁক নিৰ্বাচিত কৰে। আৰু আমাৰ দেশত আইনৰ শাসন আছে, ঠিক আছে, আইনৰ দ্বাৰা আমাৰ যি সংবিধান আছে, এই সংবিধান মতে কি আছে, আমাৰ দেশ এতিয়ালৈকে পৰিচালিত হৈ আহিছে। আমাৰ যি দেশ আছে, এই দেশখন কাৰো পৈতৃক সম্পত্তি নহয় আৰু সেয়ে এই দেশখনক গণৰাজ্য বুলি কোৱা হয়। এতিয়া আমি আলোচনা কৰিম আমাৰ সংবিধানৰ উৎস। আমি সকলোৱে জানো যে আমাৰ দেশৰ এক সংবিধান আছে আৰু এই যি সংবিধান, এই সংবিধান দেখিবলৈ পোৱা যায় যে বিভিন্ন দেশৰ পৰা তাৰ যিবিলাক মূল আদৰ্শ আছে, এই আদৰ্শবিলাক অনা হৈছে। এটা কথা আমি মনত ৰখা উচিত যে আমাৰ দেশৰ দৰে ইমান বিশাল আৰু বৈচিত্ৰ্যপূৰ্ণ এখন দেশত সকলোৰে বাবে গ্ৰহণযোগ্য এক সংবিধান ৰচনা কৰাটো সম্ভৱ নহয়। আৰু ইয়াৰ বাবে সংবিধানৰ প্ৰণেতাসকলে বিশ্বৰ বিভিন্ন দেশৰ সংবিধান অধ্যয়ন কৰি তাৰ পৰা বহু আদৰ্শ গ্ৰহণ কৰিছিল। আৰু কোন কোন দেশৰ পৰা সেই আদৰ্শসমূহ গ্ৰহণ কৰিছিল আমি সেই সম্পৰ্কে আলোচনা কৰোঁ। তোমালোকৰ সন্মুখত এটা শ্লাইড এটা আছে, সেইখিনি চাই ল'বা। ইয়াত চাবা যে ব্ৰিটিছ সংবিধানৰ পৰা অনা হৈছে সংসদীয় গণতন্ত্ৰ, ঠিক আছে। আৰু আমি সকলোৱে জানো যে চৰকাৰৰ 3টা শাখা আছে। যেতিয়া গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত চৰকাৰৰ 3টা শাখাৰ ভিতৰত আইনসভা বা সংসদ আটাইতকৈ ক্ষমতাশালী হয়, সেই ব্যৱস্থাক সংসদীয় গণতন্ত্ৰ বুলি কোৱা হয়। আৰু ভাৰত চৰকাৰৰ আটাইতকৈ শক্তিশালী অংগ যিটো আছে, সেইটো হৈছে সংসদ। ইয়াত যিটো চৰকাৰৰ অংগ যিটো কৈছোঁ, সেইটো 3টা হৈছে, যিটো আইন, বিধানমণ্ডল, তাৰপিছত কাৰ্যপালিকা আৰু আইনসভা বা যিটো আমাৰ যিটো ন্যায়পালিকা আছে সেইটো কথা কোৱা হৈছে। দ্বিতীয়টো ইয়াত আছে, চাবাচোন, আয়াৰলেণ্ডৰ সংবিধানৰ পৰা ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশনাত্মক নীতি কি হয় সেইটো আমি জানিলোঁ। আমাৰ সংবিধানে কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰবিলাকক ৰাষ্ট্ৰৰ উন্নয়ন, জনকল্যাণ, ইতিহাস সংৰক্ষণ, সুশাসন আদিৰ বাবে কিছুমান পৰামৰ্শমূলক নিৰ্দেশ দিছে আৰু সেইবোৰক ৰাষ্ট্ৰ পৰিচালনা নিৰ্দেশনাত্মক নীতি বুলি কোৱা হয়। আৰু এইটো আয়াৰলেণ্ডৰ সংবিধানৰ পৰা অনা হৈছে। পৰৱৰ্তী আছে ফৰাচী সংবিধানৰ পৰা স্বতন্ত্ৰ সমতা আৰু ভাতৃত্ববোধ কি হয় এইটো চাই ল'বা। সংবিধানৰ কেইটামান মূল নীতি আছে আৰু সেইকেইটাৰ ভিতৰত এটা হৈছে ব্যক্তি স্বতন্ত্ৰতা, সমতা আৰু ভাতৃত্ববোধ। আৰু এই যি ধাৰণা আছে, এই ধাৰণা ফ্ৰান্সৰ পৰা বা ফৰাচী দেশৰ পৰা অনা হৈছে। পৰৱৰ্তীটো আছে চাই ল'বা, আমি সকলোৱে জানো যে আমাৰ সংবিধানে আমাক কিছুমান মৌলিক অধিকাৰ অৰ্পণ কৰিছে আৰু সংবিধানৰ প্ৰণেতাসকলে আমাৰ দেশৰ জনসাধাৰণৰ বাবে যি মৌলিক অধিকাৰ দিছে সেইবোৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা কি আছে সেইবিলাক অনা হৈছে, ঠিক আছে। পৰৱৰ্তী আছে যুক্তৰাষ্ট্ৰ ধাৰণা। আৰু আমি সকলোৱে জানো যে আমাৰ দেশ, যি ৰাষ্ট্ৰ ভাৰতবৰ্ষ, তাত বৰ্তমান 28খন ৰাজ্য, 8খন তোমাৰ কেন্দ্ৰীয় শাসিত অঞ্চল আছে। আৰু এই আটাইবোৰ ৰাজ্যৰে নিজা নিজা শাসন চলাবলৈ দেখিবলৈ পোৱা যায় যে ৰাজ্যিক চৰকাৰ আৰু সমগ্ৰ দেশৰ উমৈহতীয়া শাসনৰ বাবে কেন্দ্ৰীয় চৰকাৰ আছে। বহুত ৰাজ্য মিলি এখন ৰাষ্ট্ৰ হোৱাৰ বাবে ভাৰতবৰ্ষ এখন যুক্তৰাষ্ট্ৰ। আৰু যুক্তৰাষ্ট্ৰৰ যি অৱধাৰণা আছে, এই অৱধাৰণা কানাডা, তাৰপিছত অষ্ট্ৰেলিয়া, দক্ষিণ আফ্ৰিকা, আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা অলপ অলপকৈ সেইখিনি আনি আমাৰ সংবিধানত তেওঁলোকে সেইখিনি তাত স্থাপন কৰিছে। ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে ভাৰতবৰ্ষৰ যিটো
পৰাধীন ইতিহাসৰ যিটো ইতিহাস যিটো আছে সেই ইতিহাসটো যথেষ্ট নিৰ্মম। কেনেকৈ পলাশী যুদ্ধৰ পৰা চিপাহী বিদ্ৰোহলৈ এটা পৰিঘটনা আৰু চিপাহী বিদ্ৰোহৰ পৰা ভাৰতৰ স্বাধীনতা সংগ্ৰামলৈ এটা ঘটনাক্ৰম ভাৰতত সংঘটিত হৈছিল। চিপাহী বিদ্ৰোহ হোৱাৰ পাছত অৰ্থাৎ 1857 চিপাহী বিদ্ৰোহ হোৱাৰ পাছত 1858ৰ পৰা দেখিবলৈ পোৱা যায় ব্ৰিটিছ চৰকাৰে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থাটো ইংলেণ্ডৰ যি ক্ৰাউন প্ৰিন্সেছ আছে তেওঁৰ হাতলৈ যায় অৰ্থাৎ মহাৰাণীৰ হাতলৈ যায় আৰু তাৰ বাবে বহুত আইন প্ৰণয়ন কৰিছিল। অৰ্থাৎ যিহেতু কোম্পানীৰ শাসনৰ সময়ত এটা নিৰ্দিষ্ট এটা নীতি নিয়মো চলিছিল, কিন্তু যেতিয়া ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা যেতিয়া ইংলেণ্ডৰ মহাৰাণীৰ হাতলৈ যায় তেতিয়া তেওঁলোকে দেখিবলৈ পোৱা যায় কিছুমান আইন প্ৰণয়ন কৰে। ঠিক আছে, ব্ৰিটিছ চৰকাৰে ভাৰতৰ শাসনৰ বাবে যিখিনি আইন প্ৰণয়ন কৰিছিল সেইখিনিৰ যিটো উল্লেখযোগ্য যিবিলাক আইন আছে সেইবিলাক হৈছে, ইয়াৰে প্ৰথমটো হৈছে ভাৰত পৰিষদ আইন 1861, দ্বিতীয়টো আছে ভাৰত পৰিষদ আইন 1892, তৃতীয়টো আছে ভাৰত চৰকাৰ আইন 1909, চতুৰ্থটো আছে ভাৰত চৰকাৰ আইন 1919, পৰৱৰ্তী আছে ভাৰত চৰকাৰ আইন 1935, আৰু ইয়াৰ পাছত যিটো ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট বা ভাৰত চৰকাৰৰ যিটো স্বাধীন আইন যিটো আনে সেইটো 1947 তেওঁলোকে আনিছিল। আৰু স্বাধীন ভাৰতৰ সংবিধানৰ প্ৰণেতাসকলে এইকেইখন আইনৰো তেওঁলোকে তাৰ সমলৰূপে ব্যৱহাৰ কৰিছিল ভাৰতবৰ্ষৰ সংবিধানটো ৰচনা কৰাৰ ক্ষেত্ৰত। পৰাধীন ভাৰতত ব্ৰিটিছসকলে প্ৰণয়ন কৰা যিবোৰক আইন আছিল সেইবোৰ সংশোধিত ৰূপত কিদৰে সংবিধানত উল্লেখ সন্নিৱিষ্ট কৰিছিল সেই সম্বন্ধে এতিয়া আমি আলোচনা কৰিম। তো 1861 চনৰ যি আইন আছিলে এই আইনৰ পৰা প্ৰশাসনৰ যিটো বিকেন্দ্ৰীকৰণ অৰ্থাৎ এডমিনিষ্ট্ৰেশ্যন যিটো ডিচেণ্ট্ৰেলাইজেশ্যন সেইটো আনিছিল। দ্বিতীয়তে 1919 আৰু 1935 চনৰ আইনৰ পৰা কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ মাজত ক্ষমতাৰ বিতৰণ, দুই সদনযুক্ত ভাৰতৰ আইনসভাৰ ধাৰণা, ইয়াৰ পাছত প্ৰতিনিধি আৰু দায়িত্বশীল চৰকাৰৰ ধাৰণা, 1935 চনৰ ভাৰত চৰকাৰ আইন আছিল তাৰ পৰা দেখিবলৈ পোৱা যুক্তৰাষ্ট্ৰীয় শাসন, যুক্তৰাষ্ট্ৰীয় ন্যায়ালয়ৰ ধাৰণা আদি গ্ৰহণ কৰা হৈছিল। 1947 চনৰ আইনে ভাৰতত ব্ৰিটিছ শাসনৰ সমাপ্তি ঘটাই ভাৰতবৰ্ষৰ এখন স্বাধীন ৰাষ্ট্ৰৰ স্বীকৃতি দিয়ে আৰু 1950 চনৰ জানুৱাৰী মাহত সংবিধান কাৰ্যকৰী হোৱালৈকে মধ্যৱৰ্তী কালচোৱাত ভাৰতবৰ্ষৰ যিটো আইন আছিলে সেইটো দেখিবলৈ পোৱা যায় 1947 আইনমতে চলোৱা হয়, অৰ্থাৎ যিটো ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট মতে চলোৱা হৈছিলে। আৰু এই আইনৰ বহুত নীতি বৰ্তমান আমাৰ সংবিধানত সেইখিনি লাগু হৈ আছে। পৰৱৰ্তী যিটো বিষয় যিটো আছে সেইটো হৈছে সংবিধানত কি কি আছে। আমি সকলোৱে জানো যে ভাৰতবৰ্ষৰ সংবিধানখন আমি লিখিতভাৱে কিতাপৰ আকাৰত পাওঁ। ভাৰতৰ যি মূল সংবিধান আছে এই মূল সংবিধানত 395টা অনুচ্ছেদ ইংৰাজীত কোৱা হয় আৰ্টিকেল, দ্বিতীয়টো আছে 22টা অধ্যায় ইংৰাজীত কোৱা হয় চেপ্টাৰ, আৰু 12টা অনুসূচী যাক ইংৰাজীত কোৱা হয় শ্বেডিউল। তো এই এনেকুৱা ভাগত কি আছে ভাৰতবৰ্ষৰ সংবিধানখন আছে। আমাৰ যি সংবিধান আছে এই সংবিধানখন দেখিবলৈ হিন্দী আৰু ইংৰাজী ভাষাৰ মূলতঃ ৰচনা কৰা হৈছে। ইয়াৰ উপৰিও দেখিবলৈ পোৱা যায় বিভিন্ন যিবিলাক ৰাজ্যিক ভাষাসমূহ আছে আমাৰ দেশৰ প্ৰত্যেকটো ৰাজ্যিক ভাষাত সংবিধানখন অনুবাদ কৰা হৈছে। এতিয়া আমি আলোচনা কৰিম সংবিধানৰ প্ৰস্তাৱনাৰ ওপৰত। কি হয় প্ৰস্তাৱনা সেইটো আমি বুজিলোঁ। যিদৰে একো একোটা গ্ৰন্থৰ পাতনি থাকে সেইদৰে ভাৰতৰ সংবিধানৰ বা আমেৰিকাৰ যিটো সংবিধান আছে এই সংবিধানৰ আৰ্হিত এটা পাতনি সংযোগ কৰিছে যাক প্ৰস্তাৱনা বা ইংৰাজীত প্ৰিৰেম্বল বুলি কোৱা হৈছে। ঠিক আছে, প্ৰস্তাৱনাত দেখিবলৈ পোৱা যায় যে ভাৰতৰ সংবিধানৰ যি মূল লক্ষ্য আৰু আদৰ্শ আছে সেই আদৰ্শৰ আভাস পোৱা যায়। এখন কিতাপৰ পাতনি পঢ়িলে যেনেকৈ কিতাপখনৰ ভিতৰত লিখনিৰ সম্পৰ্কে আমি আভাস এটা পাওঁ সেইদৰে দেখিবলৈ পোৱা যায় আমি সংবিধানৰ প্ৰস্তাৱনাটো যদি আমি অধ্যয়ন যদি কৰোঁ তাৰ মূল নীতি নিয়ম ব্যৱস্থা কি ইয়াত কানুন ব্যৱস্থা আছে এই গোটেইখিনিৰ বিষয়ে কি আছে আমি এটা আভাস পাব পাৰি। প্ৰস্তাৱনা সংবিধানৰ ভিতৰৰ অংশ নহয়, ঠিক আছে, সংবিধানৰ কিন্তু এটা পাৰ্ট নহয়, কিন্তু প্ৰস্তাৱনা দেখিবলৈ পোৱা যায় সংবিধানটোক সম্পূৰ্ণ ৰূপ দিয়াত মুখ্য ভূমিকা পালন কৰিছে। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত মাত্ৰ এটা বাক্যত সম্পূৰ্ণ কৰা হৈছে আৰু ইয়াৰ প্ৰতিটো শব্দ দেখিবলৈ পোৱা যায় তাৎপৰ্যপূৰ্ণ। তো এইটো হৈছে ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ যিটো অসমীয়া ভাৰ্জনটো। তো ইয়াত কি আছে লিখা হৈছে যে প্ৰস্তাৱনা উদ্ধকমা দি আৰম্ভ হৈছে আমি ভাৰতৰ লোকসমূহে ভাৰতক এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ লোকতান্ত্ৰিক গণৰাজ্য ৰূপে গঠন কৰিবলৈ তথা ইয়াৰ সকলো নাগৰিকৰ বাবে সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায় চিন্তা অভিব্যক্তি বিশ্বাস ধৰ্ম আৰু উপাসনাৰ স্বাধীনতা প্ৰতিষ্ঠা আৰু সুযোগ ক্ষমতা লাভ কৰিবলৈ আৰু তেওঁলোকৰ মাজত ব্যক্তি মৰ্যাদা তথা জাতীয় ঐক্য আৰু
সংহতি সুনিশ্চিত কৰি ভাতৃত্বভাৱ বৃদ্ধি কৰিবলৈ নিষ্ঠা সহকাৰে সংকল্প কৰি আমাৰ এই সংবিধান সভাত আজি 1949 চনৰ নৱেম্বৰ মাহত অষ্টবিংশ দিনত দিৱসত ইয়াৰ দ্বাৰা এই সংবিধান গ্ৰহণ কৰিছোঁ, অধিনিয়মিত কৰিছোঁ আৰু নিজকে অৰ্পণ কৰিছোঁ। তো ইয়াত কি আছে, যিটো মূল কথা যিটো আছে প্ৰস্তাৱনাত যদি আমি যদি চাওঁ যে আৰম্ভ হৈছে কি আছে, আমি ভাৰতৰ লোকসমূহ। তুমি যদি পাকিস্তানৰ সংবিধান যদি চোৱা, তাত লিখা আছে ইন দ্য নেম অফ আল্লাহ বুলি দিয়া আছে, অৰ্থাৎ তেওঁলোকে ঈশ্বৰৰ নামত তেওঁলোকে সংবিধানটো আৰম্ভ কৰিছে। কিন্তু আমাৰ দৰে যিবিলাক গণতান্ত্ৰিক ৰাষ্ট্ৰ যিবিলাক আছে, যে জনসাধাৰণক কোৱা হয় সকলো ক্ষমতাৰ মূল উৎস, ভাৰত বা আমেৰিকাৰ নিচিনা সংবিধানৰ যি প্ৰস্তাৱনা আছে, সেই প্ৰস্তাৱনা ভাৰত তেওঁলোকৰ ৰাষ্ট্ৰত বসবাস কৰা লোকসকলক সমৰ্পণ কৰি দেখিবলৈ পোৱা যায়, এইটো আৰম্ভ কৰিছে। ঠিক আছে, তো ইয়াত যিটো প্ৰথম শব্দ যিটো আছে আমি ভাৰতৰ লোকসকলে বুলি কওঁতে কি আছে, ইয়াত ৰাষ্ট্ৰৰ সকলো ক্ষমতা উৎস হৈছে জনসাধাৰণ, আৰু এই সংবিধানখন ভাৰতবাসীৰ দ্বাৰা ৰচনা কৰি ভাৰতবৰ্ষৰ জনসাধাৰণৰ কল্যাণৰ বাবে জনসাধাৰণক প্ৰদান কৰা হৈছে। পৰৱৰ্তী যিটো আছে সাৰ্বভৌম, সাৰ্বভৌম বুলি ক'লে কি আছে, আমাৰ ৰাষ্ট্ৰখন কোনো বিদেশী ৰাষ্ট্ৰৰ তলতে নহয়, যিহেতু ভাৰতবৰ্ষ এক স্বাধীন ৰাষ্ট্ৰ, তো স্বাধীন ৰাষ্ট্ৰ গঠনৰ সাৰ্বভৌমত্ব নীতিৰ ওপৰত ভিত্তি কৰি। ঠিক আছে, পৰৱৰ্তী যিটো আছে সেইটো হৈছে চাবা যে তাত ধৰ্মনিৰপেক্ষৰ কথা কোৱা হৈছে, ভাৰতবৰ্ষ এক ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, অৰ্থাৎ ইয়াত কোনো ৰাষ্ট্ৰ ধৰ্ম নাই। ঠিক আছে, ইয়াৰ পাছত আছে লোকতান্ত্ৰিক, যিটো ইতিমধ্যে কোৱা হৈছে যে জনসাধাৰণৰ নিৰ্বাচিত চৰকাৰ হৈছে কি ৰাষ্ট্ৰৰ পৰিচালিত কৰে। গণৰাজ্যৰ বিষয়ে আমি কৈছোঁ যে ইয়াৰ শীৰ্ষস্থানত অৰ্থাৎ ৰাষ্ট্ৰপ্ৰধান যিজন আছে সেইজন কোনো বংশানুক্ৰমিক নহয়, তেওঁ পুৰুষানুক্ৰমিক ৰূপে হয়। ঠিক আছে, ইয়াৰ পাছত দেখিবলৈ পাওঁ যে সংবিধানৰ যি আদৰ্শৰ ইয়াত প্ৰতিফলিত হৈছে, ঠিক আছে, তাৰ ভিতৰত মূল আদৰ্শ হৈছে ন্যায়, স্বাধীনতা, সমতা আৰু ভাতৃত্ববোধ। ন্যায় বুলি ক'লে ইয়াৰ জনসাধাৰণভাৱে সামাজিক ন্যায়, ৰাজনৈতিক ন্যায়, অৰ্থনৈতিক ন্যায়ৰ কথা কৈছে। স্বাধীনতা বুলি ক'লে দেখিবলৈ পোৱা যায় ভাৰতীয় নাগৰিকসকলে নিজস্ব যি চিন্তা, মত প্ৰকাশ, বিশ্বাস, ধৰ্ম আৰু উপাসনাৰ ক্ষেত্ৰত আশ্বাস প্ৰদান কৰিছে, অৰ্থাৎ সেইখিনি দেখিবলৈ পোৱা যায় ভাৰতীয় মানুহে স্বাধীনভাৱে নিজৰ যি জীৱন আছে এই জীৱন নিৰ্বাহ কৰিব পাৰে। সমতা বুলি ক'লে দেখিবলৈ পোৱা যায় ইয়াত কোনো জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলো মানুহে যাতে সম অধিকাৰ যাতে লাভ কৰিব পাৰে তাৰ কথা কৈছে। ভাতৃত্ববোধৰ কথা যিটো আছে সেইটো হৈছে কি, জাতীয় সংহতি অৰিহণা যোগাবলৈ ভাতৃত্ববোধক এক উল্লেখযোগ্য আদৰ্শ হিচাপে গ্ৰহণ কৰা হৈছে, আৰু তাৰ বাবে প্ৰত্যেকজন ব্যক্তি সমান সুযোগ আৰু সমমৰ্যাদা প্ৰদান কৰাটো ৰাষ্ট্ৰই নিশ্চিত কৰিব লাগিব। আৰু আমি বিভিন্ন ধৰ্ম, ভাষা, সংস্কৃতিৰ মাজত সমন্বয় গঢ়িবৰ বাবে ইজনে সিজনৰ ধৰ্ম আৰু সংস্কৃতিক সন্মান জনাব লাগে, আৰু তেনে কৰিলে দেখিবলৈ পোৱা যায় কি সমাজত ভাতৃত্ববোধৰ উদয় হ'ব পাৰে। তো এইটো হৈছে সংবিধানৰ যিটো প্ৰস্তাৱনাৰ ওপৰত যিটো আলোচনা। ঠিক আছে, ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।